এয়া আজিৰ তাৰিখত গণতন্ত্ৰ নে ৰাজতন্ত্ৰ, যদি গণতান্ত্ৰিক দেশ এখনত সংবিধান প্ৰদত্ত যি আমাৰ বাক স্বাধীনতা, সেই বাক স্বাধীনতা ৰক্ষা কৰি পেলাই চৰকাৰে কৰা গাফিলতিৰ কাৰণে, বেয়া কামৰ বিৰুদ্ধে যদি মানুহে এষাৰ মাত মাতিব পাৰে নোৱাৰে, তেতিয়াহ'লে এয়া গণতন্ত্ৰ নে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই চৰকাৰখনৰ দিনত এয়া অসমত ৰাজতন্ত্ৰ চলিছে, সেয়া আজিৰ তাৰিখত বিচাৰ্যৰ বিষয়। আপোনালোকে চাওক কপিলীৰ ওপৰত যিখন নিৰ্মীয়মান দলং, কামপুৰ আৰু কচুৱাৰ মাজত যিখন সংযোগী দলং, সেই দলংখন নিৰ্মাণ কৰি থকা অৱস্থাতে ভাঙি পৰিল। সেই ভাঙি পৰাত নিশ্চয়কৈ ঠিকাদাৰ, অভিযন্তা আৰু গড়কাপ্তানী বিভাগৰ কিছু ভুলৰ কাৰণেই এনেকুৱা এটা অৱস্থা হ'বলৈ পালে, আৰু পৰৱৰ্তী পৰ্যায়ত যদি কিবা কাৰণত এই দলংখন ব্যৱহৃত অৱস্থাত ভাঙি পৰিলহেঁতেন, তেতিয়াহ'লে হয়তো শ শ মানুহ আমি হেৰুৱাবলগীয়া হ'লহেঁতেন। গতিকে এই কথাটোৰ কাৰণে যেতিয়া আমাৰ স্থানীয় দুজনমান যুৱকে তাৰ বিপক্ষে মতদান কৰিলে, যেতিয়া সংবাদ মাধ্যমৰ সন্মুখত ক'লে আমাৰ বিধায়কগৰাকীৰ কৰ্তব্য আছিল, তেওঁ আহি কামপুৰবাসী ৰাইজৰ পক্ষত থিয় দি পেলাই ক'ব লাগিছিল যে এই যি ঠিকাদাৰৰ নেতৃত্বত এই ঠিকাদাৰজনে যি কামত দুৰ্নীতি কৰিছে, বা গড়কাপ্তানী বিভাগৰ আমোলা বিষয়ে যি দুৰ্নীতি কৰিছে, ইয়াক আমি খুব সুন্দৰকৈ চালি জাৰি চাই তদন্ত কৰি তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ম। কিন্তু তাকে নকৰি তেওঁ কি কৰিলে, তাকে নকৰি তেওঁ এই নাহাতা কোম্পানীৰ পক্ষত থিয় দিলে, আৰু কোম্পানীৰ পক্ষত থিয় দিয়াটো এইটোৱে স্পষ্ট কৰিছে যে নিশ্চয়কৈ তেওঁৰ লগত, তেওঁ নাহাতা ঠিকাদাৰৰ কিবা বুজাপৰা বা অন্যান্য সম্পৰ্ক আছে, এইটোৱে স্পষ্টভাৱে প্ৰমাণ কৰিছে। দলংখন ভাঙি কৰিছে, তাত চাৰিজন বনুৱা ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে। তাৰ কাৰণে আমি গড়কাপ্তানী বিভাগক, ঠিকাদাৰসকলক, আমোলাসকলক আমি গামোচা পিন্ধাম নেকি? জিতু গোস্বামীক আমি গামোচা পিন্ধাম নেকি? তেওঁক আমি পুৰস্কৃত কৰিম নেকি? ডেফিনেটলি মানুহে তেওঁলোকৰ বিৰুদ্ধে মাত মাতিব। গতিকে ৰাইজে মাত মতাৰ বিৰুদ্ধে তেওঁ ওলোটাই এনেকৈ ষড়যন্ত্ৰমূলকভাৱে যি গোচৰ তৰিছে, আমি আমাৰ জনপ্ৰতিনিধিজনক, ব্ৰহ্মপুৰৰ জনপ্ৰতিনিধিজনক আমি অনুৰোধ জনাইছোঁ, আপুনি এনেকুৱা যি ষড়যন্ত্ৰমূলক গোচৰ দিছে, সেই গোচৰ অনুতি পলমে প্ৰত্যাহাৰ কৰক, আৰু যদিহে সেই গোচৰৰ ভিত্তিত আমাৰ এই যুৱককেইজন, সচেতন যুৱককেইজন যদি কিবা কাৰণত কাৰাৰুদ্ধ হ'বলগীয়া হয়, তেতিয়াহ'লে আমি ইয়াৰ পৰাই সকীয়াই দিছোঁ জিতু গোস্বামীকো, কিন্তু কামপুৰৰ জনতাই কিন্তু আবদ্ধ কৰি ৰাখিব। যেতিয়াই জিতু গোস্বামীয়ে ভৰি দিব কামপুৰত, কামপুৰত কিন্তু আমিও আবদ্ধ কৰি ৰাখিম।